হেল্ল' বন্ধুসকল নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ সো এনেকুৱা ধৰণৰ নিজৰ ফটো দি হোৱাটছআপৰ ষ্টেটাছ ভিডিঅ' আপোনালোকে একদম সহজতে বনাব পাৰিব মই একদম সহজকৈ কৈ আছোঁ কেনেকৈ এই ষ্টেটাছ ভিডিঅ'বিলাক বনাব পাৰি সো ভিডিঅ'টো চাই থাকিব তাৰ আগতে এটা ৰিকুৱেষ্ট আছে যদি মোৰ চেনেলত নতুনকৈ আহিছে তেনেহ'লে তলত ৰঙা ৰঙৰ ছাবস্ক্ৰাইব বটনটো আছে সেইটো ক্লিক কৰি দিব তাৰ কাষতে বেল আইকনটো আছে সেইটোও ক্লিক কৰি দিব সো ভিডিঅ'টো চাই থাকক সো ইয়াৰ কাৰণে প্ৰথমতে আপোনাক লাগিব কাইনমাষ্টাৰ নামৰ এপ্লিকেশ্যন এটা আপোনালোকে এনেকুৱা ষ্টেটাছ ভিডিঅ' বনাবলৈ কাইনমাষ্টাৰৰ বাহিৰে আৰু বহুত বেলেগ এপ্লিকেশ্যন পাই যাব কিন্তু সেইবিলাকতকৈ কাইনমাষ্টাৰটো সবতকৈ বেছি ভাল এইটো আপোনালোকে ভিডিঅ'টোত গমেই পাব সো এপ্লিকেশ্যনটো ডাউনলোড কৰি ওপেন কৰাৰ পাছত ইয়াতে প্লাছ চিনডালত ক্লিক কৰিব ক্লিক কৰিলে আপোনালোকে ইয়াতে ৰেচিঅ'টো সিলেক্ট কৰিব লাগিব 16:9 যদি আপোনালোকে এনেকুৱা দীঘল ভিডিঅ' মোবাইল টাইপৰ যদি ভিডিঅ' বনাব বিচাৰে তেনেহ'লে মাজৰটো সিলেক্ট কৰিব পাৰে মই ইয়াতে 16:9টো সিলেক্ট কৰিছোঁ তাৰপিছত এনেকুৱাকৈ এডিটিং ইণ্টাৰফেচখন আহি যাব ইয়াতে আপোনালোকে ওপৰত ইয়াতে মিডিয়া বুলি এটা অপশ্যন পাই আছে সেই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব ক্লিক কৰি কিনে যিকেইখন ফটো আপোনাৰ ষ্টেটাছত লগাব বিচাৰে সেইকেইখন ফটো আপোনালোকে ইয়াৰ পৰা ডাইৰেক্ট সিলেক্ট কৰি দিব ফটোকেইখন সিলেক্ট কৰাৰ পাছত আপোনালোকে এইকেইখন ইয়াতে প্ৰথমতে এডজাষ্ট কৰি ল'ব লাগিব প্ৰথম দুখন ইয়াতে এডজাষ্ট হৈয়ে আছে 3 নম্বৰখনত আপোনালোকে ইয়াৰ কাৰণে কি কৰিব ফটোখনত ক্লিক কৰিব দিয়াৰ পিছত ইয়াতে মাজৰ যিটো অপশ্যন আছে এটোত ক্লিক কৰি দিব ক্লিক কৰি কিনে আপোনালোকে সিম্পলি এনেকৈ হাতেৰে আপোনালোকে জুম কৰি কিনে ফটোকেইখন প্ৰথমতে এডজাষ্ট কৰি ল'ব লৈ কিনে কাষত ইকুৱেল চিনটোত আপোনালোকে ক্লিক কৰি দিব দি কিনে আপোনালোকে এনেকুৱাকৈ গোটেইকেইখন ফটো এডজাষ্ট কৰি ল'ব প্ৰথমতে তাৰপাছত ইয়াতে ফটোকেইখনত টেপ কৰি আপোনালোকে এনেকুৱাকৈ ফটোকেইখনৰ লেন্থটো কম বেছি কৰিব পাৰে যিখন ফটোৰে আপোনালোকে দীঘলকৈ ৰাখিব সেইখন ফটো ভিডিঅ'টোত বেছি সময় ৰাখিব সো এইখিনি কাম হোৱাৰ পাছত আপোনালোকে ফটোকেইখনৰ মাজে মাজে ট্ৰেনজিশ্যনবিলাক লগাব লাগিব ষ্টাইলিছ ট্ৰেনজিশ্যনবিলাক ইয়াৰ কাৰণে আপোনালোকে বগা বক্সটোৰ মাজত ক্লিক কৰিব ইয়াতে ক্লিক কৰিলে ট্ৰেনজিশ্যনৰ ষ্টাইলবিলাক পাই যাব ইয়াৰ পৰা আপোনালোকে চাব পাৰে ধুনীয়া ট্ৰেনজিশ্যনবিলাক আছে সেইবিলাক আপোনালোকে ডাইৰেক্ট ইয়াৰ পৰা আপুনি যেনেকুৱা বিচাৰে তেনেকুৱা ট্ৰেনজিশ্যন আপোনালোকে ইয়াৰ পৰা ডাইৰেক্ট লগাব পাৰিব সো গোটেইকেইখন ফটোৰ মাজতে এনেকুৱা ট্ৰেনজিশ্যনবিলাক প্ৰথমতে লগাই ল'ব তাৰপাছত ইয়াতে গান লগাবৰ কাৰণে আপোনালোকে কিছুমান ষ্টাইলিছ টেমপ্লেট ডাউনলোড কৰিব লাগিব সেইবিলাকৰ ডিছক্ৰিপশ্যনত আপোনালোকে গোটেইখিনি লিংক পাই যাব তাৰ পৰা ডাউনলোড কৰিব তাৰপিছত ইয়াতে লেয়াৰত ক্লিক কৰি মিডিয়াত ক্লিক কৰাৰ পাছত যিখন টেমপ্লেট আপোনালোকে ডাউনলোড কৰিছে সেইখন ইয়াতে লগাই ল'ব এনেকুৱা ষ্টাইলিছ টেমপ্লেটবিলাক আপোনালোকে ইউটিউবতো পাই যাব হোৱাটছআপ ষ্টেটাছ ভিডিঅ' টেমপ্লেটছ বুলি যদি মাৰি দিয়ে তাতো পাই যাব তাৰ পৰা আপোনালোকে ডাউনলোড কৰিব পাৰে চ' মই এইখন টেমপ্লেট ইয়াতে লগাই লৈছোঁ তাৰপাছত আপোনালোকে ফটোকেইখন যেনেকৈ এডজাষ্ট কৰিছিল এই ভিডিঅ'টো আপোনালোকে টেমপ্লেটৰ ভিডিঅ'টো এডজাষ্ট কৰিব লাগিব পুনৰ সেই বক্সটোত গৈ কাষৰ ডাঙৰ বক্সটোত ক্লিক কৰিব ভিডিঅ'টো এডজাষ্ট হৈ যাব স্ক্ৰীনখনৰ লগত তাৰপাছত আপোনালোকে পুনৰ ভিডিঅ'টোত ক্লিক কৰি তলৰ ফালে ফিচাৰ্ছখিনি স্ক্ৰল কৰিলে ইয়াতে ব্লেণ্ডিং বুলি অপশ্যন এটা পাব সেইটোত ক্লিক কৰি ইয়াতে এই ভিডিঅ'টো স্ক্ৰীন কৰি দিব দিয়াৰ পাছতে ইয়াতে অৰিজিনেল ইফেক্টটো এই ভিডিঅ'টোত আহি যাব কিন্তু এই যিটো ব্লেণ্ডিং ইফেক্ট আছে সেইটো আপোনালোকে প্লে ষ্ট'ৰৰ পৰা যিটো কাইনমাষ্টাৰ ডাউনলোড কৰিব কাইনমাষ্টাৰৰ এপ্লিকেশ্যনটো সেই ফ্ৰী ভাৰ্চনটোত আপোনালোকে নাপায় ইয়াৰ কাৰণে আপোনালোকে প্ৰ' ভাৰ্চনটো ডাউনলোড কৰিব লাগিব ডিছক্ৰিপশ্যনত লিংক পাই যাব তাৰ পৰা আহি আপোনালোকে কাইনমাষ্টাৰ এপ্লিকেশ্যনটো ডাউনলোড কৰিব তাৰপাছত আপোনালোকে ওপৰৰ ফটোকেইখন অলপ এডিট কৰি দিব পাৰে ফটোখনত ক্লিক কৰিলে ইয়াতে ভিজনেট বুলি অপশ্যনটো পাব সেইটো ইফেক্ট দিব পাৰে এডজাষ্টমেণ্টত যায় আপোনালোকে ইয়াতে ব্ৰাইটনেছটো অলপ কম বেছি কৰি দিব পাৰে এনেকুৱাকৈ গোটেইকেইখন ফটোতে আপোনালোকে অলপ এডিট কৰি ল'ব পাৰে সো তাৰপাছত আৰু আপোনালোকে যদি গানৰ লিৰিক্স থকা যিবিলাক হোৱাটছআপৰ ষ্টেটাছ ভিডিঅ' থাকে সেই তেনেকুৱা ষ্টেটাছ ভিডিঅ' যদি বনাব বিচাৰে তেনেহ'লে মোক কমেণ্টত তলত জনাব এই ভিডিঅ'টোতে গোটেইখিনি ক'ব গ'লে ভিডিঅ'টো বহুত দীঘল হৈ যায় চ' বেলেগ এটা ভিডিঅ' বনাবলৈ চেষ্টা কৰিম তাৰপাছত আপোনালোকে ভিডিঅ'টো কমপ্লিট হোৱাৰ পাছত ইয়াতে শ্বেয়াৰ বটনটোত ক্লিক কৰি তলত এক্সপৰ্টত ক্লিক কৰিলে আপোনালোকে ভিডিঅ'টো ডাইৰেক্ট গেলাৰীত ছেভ হৈ যাব এনেকুৱাকৈ আপোনালোকে চিম্পুল আপোনালোকে ইণ্টাৰেষ্টিং হোৱাটছআপৰ ষ্টেটাছ ভিডিঅ' কাইনমাষ্টাৰ এপ্লিকেশ্যনটোত আপোনালোকে বহুত সহজতে বনাব পাৰিব চ' যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে নিশ্চয় লাইক কৰি দিব আৰু আপোনালোকে যদি নতুনকৈ আহিছে মোৰ চেনেলত তেনেহ'লে তলত ছাবস্ক্ৰাইব বটনটো আছে সেইটো নিশ্চয় ক্লিক কৰি দিব তাৰ কাষতে বেল আইকনটো আছে সেইটোও ক্লিক কৰি দিব চ' আজিলৈ ইমানেই নেক্সট ভিডিঅ'ত লগ পাম ধন্যবাদ জয় অসম